আপনার যে প্রচার চলাইছে কংগ্রেস এটা কংগ্রেস অচল টাকা বলে কৈছে কি কব মানে এইমাত্র চালে মো সাংবাদিক এজনে কৈছে যে বিজুলী কলিতা মেডিয়া বলে বহুত কিবা কিবি বেয়াকে কৈছে যে মই মুখ খুলিলে বলে পলাই যাব লাগিব তারমানে তেওঁলোকৰ কিমান মানসিক সন্তুলন হেরাই গৈছে হারিম বলে স্বীকার করে ললে নহলে এগারী প্রার্থী সংসদলে যাব মানে মানে এটাও শুভেচ্ছা দিছো তেওঁ মোক এটা এইমাত্র সাংবাদিকে কৈছে যে আপনার বহুত বেয়াকে কৈছে তেওঁ বলে মুখ খুলিলে মই গুৱাহাটী এৰি যাব লাগিব কৈছো মুখ খুলক মই আপত্তি নাই মইতো সদায় খুললাম খুললাম ঘুরি থাকা মানুষ ইমান দিনে মুখ খোলা নাই কেউ মই দেখুন মুখ খুলিয়ে আছো মই বিজেপি ভ্রষ্টাচার দুর্নীতির বিষয়ে কয়ে আছো গতি মই এটা কথা কৈছো তেওঁ যে সংসদলৈ যোৱাৰ যোগ্যতা হেরাই পেলাইছে সেইটোৱে প্রমাণ করে যে তেওঁ রাজন মূর যুদ্ধ রাজনৈতিক যুদ্ধ মই আজিলৈকে মুখ্যমন্ত্রীক ব্যক্তিগত কেতিয়াবা কটাক্ষ করা দেখিছে নেকি মই বিজুলী কলিতা মেধিক কেতিয়াবা ব্যক্তিগত কটাক্ষ করা দেখিছে নেকি যিজনী মানুহে ব্যক্তিগতভাবে মোক অজানিতে নজনাকৈ তেওঁ কটাক্ষ করে মূর্পুলুকা মারিব বিচাৰিছে ইয়ে প্রমাণ করলে যে তেওঁৰ যোগ্যতা তেওঁ ইতিমধ্যে হেরাই পেলালে তেওঁ সংসদৰ কাৰণে যাবৰ যে যোগ্যতা নাই নিজে প্রমাণ করলে নহলে বাৰু এগৰাকী প্ৰাৰ্থীয়ে অহা পুৰহিলে নিৰ্বাচন আছে কয়নে বাৰু যে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে মই মুখ খুলিলে মীৰা বৰঠাকুৰ পলাই যাব লাগিব এইটোৱে তেওঁ সংসদৰ যোগ্যতা ম্লান কৰিছে সংসদৰ যে কেণ্ডিডেটৰ যোগ্য কেণ্ডিডেট নহয় তাক তেওঁ প্ৰতিষ্ঠা কৰিলে আৰু ৰাইজে সিদ্ধান্ত ল'ব নহয় মইতো অপেন ৰাজহুৱাভাৱে মই ঘূৰি থকা এগৰাকী মহিলা ইমান দিনেনো কেলৈ মুখ খোলা নাছিলে গতিকে মই সেইটোৱে কৈছোঁ যে মোৰ শুভেচ্ছা আছে মই বিজুলীলৈ শুভেচ্ছা আছে আৰু এটা কথা কৈছোঁ যদি সংসদলৈ যাব বিচাৰিছে তেতিয়াহ'লে টলাৰেঞ্চটো লাগিব হাৰিম বুলি ছ'চিয়েল মিডিয়া বা ৰাইজৰ এই সমাগম দেখি সন্তুলন যদি হেৰাই মোক ব্যক্তিগতভাৱে কটাক্ষ কৰে ইয়ে প্ৰমাণ কৰে যে দিল্লীলৈ তেওঁ যোৱাৰ যোগ্যতা হেৰুৱাই পেলালে অহাকালি ৰাজীৱ ভৱনৰ পৰা মানৱেন্দ্ৰ শৰ্মা ভৱনলৈ আমাৰ দলীয় কৰ্মী শুভাকাংক্ষী পুনৰটা দলৰ সংযোগী আমি দলে সকলোৱে পদযাত্ৰা কৰি মানৱেন্দ্ৰত আমাৰ নিৰ্বাচনী প্ৰচাৰ কাইলৈ শেষ কৰিম আপোনালোকৰ এই চেনেলৰ মাধ্যমেৰে মই গোটেই গুৱাহাটীবাসী ৰাইজৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ ৰাইজক মই বিনম্ৰভাৱে আহ্বান জনাইছোঁ যে মোক আপোনালোকে 7 তাৰিখে EVMত থকা 2 নম্বৰৰ বুটামত টিপা মাৰি সংসদলৈ পঠাওক মই সংসদত বলিষ্ঠভাৱে গুৱাহাটী লোকসভাৰ সমষ্টিৰ সমস্যাসমূহক উত্থাপন কৰিবৰ কাৰণে ৰাজনৈতিকভাৱে প্ৰস্তুতি লৈছোঁ আৰু মই পাৰিম।